আই উইচ আই কুড হেল্প ইউ আই হোপ আই কেন হেল্প ইউ ইজ ডেৰ ইন ডিফাৰেঞ্চ ৱেল দেৰ ইজ এ শ্লাইট ডিফাৰেন্স যেতিয়া মই কৈছোঁ আই উইচ আই কুড হেল্প ইউ ই এটা ৰিগ্ৰেট প্ৰকাশ কৰিছে ডেট মিনছ মই ৰিগ্ৰেট ফিল কৰিছোঁ যে তোমাক মই সহায় নকৰিলোঁ আৰু যেতিয়া মই কৈছোঁ আই হোপ আই কেন হেল্প ইউ ই বুজাইছে আই ডোণ্ট ন' ৱেডাৰ আই কেন হেল্প ইউ আৰু নট বাট আই উইল ট্ৰাই তাত এটা পচিবিলিটি আছে হেল্ল' ফ্ৰেণ্ডছ মই অনুপ আৰু আজিৰ ভিডিঅ'ত মই উইচ আৰ হোপৰ মাজত থকা ডিফাৰেঞ্চবিলাক আলোচনা কৰিম সেয়েহে শেষলৈকে ভিডিঅ'টো চাই থাকিব ফাৰ্ষ্ট লুক এট দ্য মিনিংছ অফ উইচ এণ্ড হোপ এণ্ড হোপ মিনছ এক্সপেক্ট অ'ৰ ৱান চামথিং টু হেপেন ইন টেণ্ট ইফ পচিবল টু ডু ছামথিং অৰ্থাৎ হোপে এনে এক ইচ্ছাৰ কথা কয় যি ইচ্ছা ভৱিষ্যতে পূৰণ হ'বগৈ পাৰে ফৰ এক্সাম্প'ল আই হোপ আই ৰাইট এ বুক ওৱান ডে' কিন্তু কৈছে আই হোপ আই ৰাইট এ বুক ওৱান ডে' এদিনাখন মই কিতাপ লিখিম মোৰ যি ইচ্ছা কিতাপ লিখাৰ এই ইচ্ছা পূৰণ হ'বও পাৰে যদি কেনেবাকৈ মই হাৰ্ড ৱৰ্ক কৰিব পাৰোঁ বা কণ্টিনিউছলি লিখি থাকোঁ অৰ্থাৎ হোপ আমি ইউজ কৰিব লাগিব পচিবল থিঙৰ ক্ষেত্ৰত কিন্তু তাৰ অপজিত উইচ আমি ইউজ কৰিব লাগিব ইম্পচিবল থিঙৰ ক্ষেত্ৰত কাৰণ উইচ শব্দৰ অৰ্থ হৈছে ডিজেৰ চামথিং ডেট কেন নট অৰ প্ৰবেবলি উইল নট হেপেন এনে এক ইচ্ছা যি ইচ্ছা হয়তো ভৱিষ্যতে পূৰণ নহ'বগৈ ফৰ এক্সাম্পল আই উইচ আই কুড টাচ দ্য ষ্টাৰ্চ বুলি কৈছোঁ মই উইচ কৰিছোঁ মই আকাশৰ তৰা চুব পৰাহেঁতেন কিন্তু আপুনিও গম পায় বা ময়ো গম পাওঁ যে আকাশৰ তৰা মই চুব নোৱাৰোঁ ডেট মিনছ ইয়া এটা ইম্পচিবল থিং হয় সেয়েহে আমি ক'ব পাৰোঁ যে উইচ আমি ইউজ কৰিব লাগিব আনৰিয়েল থিংছৰ ক্ষেত্ৰত তেনেহ'লে আমি গম পালোঁ যে হোপ ইউজ কৰা হয় পচিবল থিঙৰ ক্ষেত্ৰত আৰু উইচ ইউজ কৰা হয় আন ৰিয়েল থিঙৰ ক্ষেত্ৰত এতিয়া চাওঁ উইচ শব্দটো আমি বিভিন্ন টেন্সত কেনেকৈ ইউজ কৰিব লাগে প্ৰথম চাই লওঁ পাষ্ট টেন্সৰ ক্ষেত্ৰত ডেট মিনছ চিম্পুল পাষ্টৰ ক্ষেত্ৰত যদি আমি বৰ্তমানৰ উইচৰ কথা কওঁ যি উইচ কেতিয়াও সফল নহ'বগৈ তাত আমি চিম্পুল পাষ্ট টেন্স ইউজ কৰিব পাৰিম কি বুলি কৈছোঁ বৰ্তমানৰ এনে উইচৰ কথা ই বুজাব যি কেতিয়াও সম্পূৰ্ণ নহ'বগৈ বা সফল নহ'বগৈ আৰু চিম্পুল পাষ্ট টেন্সত উইচ শব্দটো ইউজ কৰাৰ নিয়মটো হৈছে ছাবজেক্ট উইচ ছাবজেক্ট দেন ৰাইট ইডাৰ হেড কোড অ'ৰ ৱেৰ অ'ৰ ভাৰবিন টু ফৰ্ম ডেট মিনছ ভাৰবিন পাছ ফৰ্ম দেন ৰাইট দ্য নাউন কি বুলি কৈছোঁ প্ৰথম মই ছাবজেক্ট লিখিব লাগিব উইচ লিখিব লাগিব আকৌ ছাবজেক্টটো লিখিব লাগিব তাৰপাছত হেড লিখিম কুড লিখিম ৱেৰ লিখিম বা ভাৰ্বৰ টু ফৰ্ম লিখিম আৰু এটা নাউন লিখিম অ'কে এক্সাম্পল চাই লওঁ ফাৰ্ষ্ট একজাম্পল হৈছে আই উইচ আই কুড হেল্প ইউ মই উইচ কৰিছোঁ যদি তোমাক মই সহায় কৰিব পাৰিলোহেঁতেন ই এটা বৰ্তমানৰ উইচ হয় কিন্তু এই উইচটো সফল নহয় কাৰণ মই গম পাওঁ মই যে তোমাক সহায় কৰিব নোৱাৰোঁ নেক্সট এক্সাম্পল চাই লওঁ ছেকেণ্ড এক্সাম্পল হৈছে দ্য বয় উইচ এছ হি ৱেৰ এ কিং যাতে উইচ কৰিছে যদি সি কেনেবাকৈ ৰজা হ'লহেঁতেন কিন্তু সি যেন ৰজা হ'ব পাৰিব সি ৰজা হ'ব নোৱাৰে ডেট মিনছ বৰ্তমানৰ উইচ যি উইচ কেতিয়াও সফল নহয় আৰু সেয়েহে ইয়াত আমি চিম্পুল পাষ্টেঞ্চ ইউজ কৰিছোঁ নেক্সট চাওঁ কেনেকৈ পাছ পাৰফেক্ট টেনছত ব্যৱহাৰ কৰিব লাগিব পাছ পাৰফেক্ট টেঞ্চ এনে এক ৰিগ্ৰেটৰ কথা ক'ব যি ৰিগ্ৰেট আমি পাষ্টত কৰি অহাৰ কাৰণে হৈছে ডেট মিনছ পাষ্টত আমি কিবা মিষ্টেক কৰিম আৰু তাৰ ৰিগ্ৰেট আমি বৰ্তমানত প্ৰকাশ কৰিম কি বুলি কৈছোঁ পাষ্টত কিবা এক ভুল কৰিম তাৰ ৰিগ্ৰেট আমি বৰ্তমানত প্ৰকাশ কৰিলে পাষ্ট পাৰফেক্ট টেন্স ইউজ কৰিব লাগিব উইচৰ ক্ষেত্ৰত আৰু ইয়াক লিখাৰ নিয়মটো হৈছে ছাবজেক্ট উইচ এগেইন ছাবজেক্ট দেন ৰাইট হেড অৰ হেড এন পাষ্ট পাৰ্টিচিপল অফ ভাৰ দেন ৰাইট দ্যা নাউন কি বুলি কৈছোঁ ফাৰ্ষ্ট আমি ছাবজেক্ট লিখিম উইচ লিখিম আকৌ ছাবজেক্ট লিখিম তাৰ পাছত হেড বা হেডেন লিখিম আৰু থাৰ্ড ফৰ্ম লিখি এটা নাউন লিখিব লাগিব ফৰ এক্সাম্পল হি উইচেছ হি হেডেন একচেপ্টেড দ্য জব সি উইচ কৰিছে যদি কেনেবাকৈ সি চাকৰিটো একচেপ্ট নকৰিলেহেঁতেন ডেট মিনছ সি এটা চাকৰি একচেপ্ট কৰিছিলে কিন্তু চাকৰিটো একচেপ্ট কৰাৰ ফলত সি বহুত বেছি প্ৰব্লেমৰ সন্মুখীন হৈছে হয়তো বা সি চাকৰিটো ভাল পোৱা নাই আৰু সেয়েহে কৈছে কি বুলি যে যদি মই কেনেবাকৈ চাকৰিটো একচেপ্ট নকৰিলোহেঁতেন ডেট মিনছ এটা অতীতৰ মিষ্টেকৰ কথা কৈছে আৰু তাৰ ফলত যি পৰিণাম হৈছে তাৰ ৰিগটো বৰ্তমানত প্ৰকাশ কৰিছে আৰু সেয়েহে ইয়াত মই পাছ পাৰফেক্ট টেঞ্চ ইউজ কৰিবলগীয়া হৈছে এইটো ক্লিয়াৰ হৈছে নেক্সট চাওঁ ফিউচাৰ টেন্সৰ ক্ষেত্ৰত অৰ্থাৎ ফিউচাৰ টেন্সৰ ক্ষেত্ৰত কেনেকৈ উইচ ব্যৱহাৰ কৰা হয় ভৱিষ্যতৰ এনে উইচৰ কথা ক'ব যি উইচ কেতিয়াও সফল নহ'ব পাৰে বা সফল নহ'বগৈ কি বুলি কৈছোঁ ভৱিষ্যতৰ এনে এক উইচৰ কথা ক'ব যি উইচ কেতিয়াও সফল নহয় আৰু ফিউচাৰ টেন্সত উইচ শব্দ ব্যৱহাৰ কৰা নিয়মটো হৈছে ছাবজেক্ট দেন ৰাইট উইচ দেন ৰাইট চাবজেক্ট দেন ৰাইট উট দেন ৰাইট দ্য বেচ ভাৰ্ভ দেন ৰাইট দ্য নাউন ফাৰ্ষ্ট চাবজেক্ট লিখিব লাগিব উইচ লিখিব লাগিব আকৌ ছাবজেক্ট লিখিব লাগিব ইয়াত আমি এটা শব্দ উট ব্যৱহাৰ কৰিম তাৰপাছত বেচ ভাৰ্বটো ইউজ কৰিম আৰু নাউন ইউজ কৰিম ক্লিয়াৰ হৈছে ইমানলৈকে চাওঁ এতিয়া এক্সাম্পল এক্সাম্পলটো হৈছে চি উইছে চি উড বিকাম এ ফেমাছ অথাৰ তাই উইচ কৰিছে যে তাই ভৱিষ্যতে এগৰাকী ফেমাছ অথৰ হ'ব কিন্তু তাই গম পায় তাই সেই কাম কৰিব নোৱাৰে কাৰণ তাই এগৰাকী ভাল লেখক এতিয়াও নহয় আৰু তাই ইমান বেছি হাৰ্ডৱৰ্ক কৰা নাই যাতে ভৱিষ্যতে তাই এগৰাকী ভাল লেখক হ'ব পাৰিব আৰু যিহেতু ভৱিষ্যতৰ উইচৰ কথা কৈছোঁ যি উইচ হয়তো সফল নহ'ব বা সম্পূৰ্ণ নহ'ব সেয়েহে ইয়াত মই ফিউচাৰ টেঞ্চ ইউজ কৰিছোঁ ডেট মিনচ উড ইউজ কৰিছোঁ অ'কে এতিয়া নিশ্চয় বুজি পালে হোপাৰ উইচৰ মাজত কি ডিফাৰেঞ্চ আছিলে ইফ ইউ লাইক মাই ভিডিঅ' প্লিজ ছাবস্ক্ৰাইব মাই চেনেল লাইক ইট শেয়াৰ ইট এণ্ড ডোণ্ট ফৰ গেট টু কমেণ্ট ইট বিকজ আই লাইক টু ৰীড ইউৰ কমেণ্টছ চ' চি ইন দ নেক্সট বিডিঅ' থেংক ইউ বাই